নমস্কাৰ সো আজি আমি তোমালোকৰ ম্যাক্ৰো ইকোনমিক্সৰ ওকে ন্যাশনাল ইনকাম বা ৰাষ্ট্ৰীয় বা জাতীয় এই চেপ্টাৰটোৰ আমি নিউমাৰিকেল যেটো আমাৰ ন্যাশনাল ইনকাম বা ডমেষ্টিক ইনকাম ওলাই তাৰ তিনটা মেথডৰ আমি ৰিকনসাইলেশনস অফ থ্ৰী মেথডত আমি ফৰমেটটো চাইছিলো ক্লিয়াৰ সো তিনিটা মেথডৰ স্টেপ খিনি কেনেকা হেতু সেপাৰেট কে আমি নিউমাৰিকেল কনসেপ্টত যদি ভ্যালুয়েটেড মেথডত ন্যাশনাল ইনকাম ওলাব দিয়ে ইনকাম মেথডত ওলাব দিয়ে এক্সপেন্ডিচাৰ মেথডত ওলাব দিয়ে তেতিয়াহলে আমি কেনেকা নিউমাৰিকেল সামত আমি ফৰ্মুলা খিনি ফলো কৰিম সেই বস্তুটো মই দেখাব গৈ আছো স্পেশালি ভ্যালু এডেড মেথডৰ ওপৰত ওকে ৰিকনসাইলেশনত মই থ্ৰী সেক্টৰ প্ৰাইমাৰী সেকেন্ডাৰী টাৰশাৰী সেক্টৰৰ টোটাল সাম খিনিক জিভিএ বুলি কৈছিলো তা ঠিকে আছে গুটেইখিনি বস্তু বাট নিউমাৰিকেল সামত প্ৰসেসটো অকমান বেলেগ ওকে সো ভ্যালু এডেড মেথডত নিউমাৰিকেল সাম কৰিবৰ কাৰণে তুমি কেনেকা কৰিবা সেই বস্তুখিনি অলপ ভালকে চাবা তিনটা সেক্টৰৰ কথাটো আহিব জেনিবা কিন্তু হলেও নিউমাৰিকেল কনসেপ্টত ভ্যালু এডেড মেথডত স্টার্টিং খিনি তোমার ইনিশিয়াল যিখিনি স্টেপ সেইখিনি অকমান ডিফারেন্ট হয় ওকে সো তেতে হলে ভ্যালু এডেড মেথডত নিউমাৰিকেল সাম কেনেকা কৰিবা সেইখিনি মই দেখাব যত্ন কৰিছো ওকে ভ্যালু এডেড মেথড সো মূল্য সংযুক্ত পদ্ধতিত যদি তোমাৰ অঙ্ক কৰিব দিয়ে নিউমাৰিকেল সাম যদি কৰিব দিয়ে তেতিয়া হলে তুমি কেনেকা কৰিবা মিন্স নিউমাৰিকেল প্ৰবলেম যদি কৰিব দিয়ে ক্লিয়াৰ সো নিউমাৰিকেল প্ৰবলেম যদি কৰিব দিয়ে কোন মেথডত ভ্যালু এডেড মেথডত ওকে মই লিখি দিছো ভ্যালু এডেড মেথডত বা আউটপুট বা প্রোডাকশন মেথড ওকে প্রোডাকশন মেথড সো যে নোপোৱা আলটিমেটলি ভ্যালু এডেড মেথডত নিউমাৰিকেল প্ৰবলেম কৰিবৰ কাৰণে তুমি কেনেকা স্টেপ ফলো কৰিবা সেইখিনি মই ইজিলি দেখাই দিছো অলৱেজ তুমি কি কৰিবা স্টেপ 1 সো স্টেপ 1 ওকে স্টেপ 1 ত তুমি কি কৰিবা প্ৰথম তুমি ওলাবা ভ্যালু অফ আউটপুট means value of output উৎপন্নৰ মূল্য ওকে সো ভ্যালু অফ আউটপুট to ওলাবা আৰু ভ্যালু অফ আউটপুট ওলাবৰ কাৰণে কি কৰিবা সেলস প্লাস চেঞ্জ ইন স্টক কৰিবা চেঞ্জ ইন স্টক ওকে লিখিলে সেলস প্লাস চেঞ্জ ইন স্টক কৰাৰ পিছত সেলসটো তুমি ডাইৰেক্টলি পালা ডেটা বহালা চেঞ্জ ইন স্টক যদি ডাইৰেক্টলি নোপোৱা তেতিয়া হলে তুমি কি কৰিবা চেঞ্জ ইন স্টক নাথিং বাট আমি জানো ক্লোজিং স্টক মাইনাস ওপেনিং স্টক ওকে সো এই বস্তুটো কৰিবা ৰিপিট কৰিছো প্ৰথম স্টেপতে তুমি ভ্যালু অফ আউটপুট ওলাবা আৰু ভ্যালু অফ আউটপুট নাথিং বাট সেলস প্লাস চেঞ্জ ইন স্টক এই সেলস পুলা বস্তুটোতে সোমাই আছে কিন্তু প্রাইমারি সেকেন্ডারি টারশারি সেক্টৰৰ সেল ওকে সেলস প্লাস চেঞ্জ ইন স্টক ডাইৰেক্টলি নাপালে ক্লোজিং স্টক মাইনাস ওপেনিং স্টক কৰিবা ইয়াত মই ওপেনিং স্টকটো লিখা নাই ওপেনিং স্টকটো কৰিবা so sales plus change in stock nothing but sales plus bracket closing stock minus opening stock finally tumi value of output to pai jaba clear first step this is the first step okay step 2 okay step 2 tumi ki koriba gross value added mean GVA ulaba ki ulaba GVA gross value added at market price ulaba clear তাৰ কাৰণে তুমি কি কৰিবা ভ্যালু অফ আউটপুট যেটো ওলাব সেই ভ্যালু অফ আউটপুটৰ পৰা মাইনাস কৰিবা কি intermediate consumption and intermediate consumption nothing but that amount of raw material or input which we use to produce final goods so intermediate consumption or value khinik minus koriba means deduct koriba because intermediate consumption or value ketiao nation kamot add nohoy intermediate what consumption okay so intermediate consumption to minus koriba মই দুটা স্টেপ লিখিলো ফার্স্ট স্টেপ রিপিট কৰিছো ভ্যালু অফ আউটপুট ওলাবা সেলস প্লাস চেঞ্জ ইন স্টক নাথিং বাট ক্লোজিং স্টক মাইনাস ওপেনিং স্টক আফটার দ্যাট স্টেপ 2 তুমি কি কৰিবা গ্রস ভ্যালু এডেড এট মার্কেট প্রাইস মুঠ মূল্য সংযুক্ত বজাৰ দৰত মুঠ মূল্য সংযুক্ত তাৰ কাৰণে তুমি কি কৰিবা ভ্যালু অফ আউটপুটৰ পৰা মাইনাস কৰিবা ইন্টারমিডিয়েট কনজাম্পশন সো ভ্যালু অফ আউটপুট মাইনাস ইন্টারমিডিয়েট কনজাম্পশন নাথিং বাট GVA okay
দুটা স্টেপ ক'লোঁ মই এইখিনি মুছি দিলোঁ দুটা স্টেপ ক'লোঁ থাৰ্ড স্টেপত তুমি কি কৰিবা থাৰ্ড স্টেপ 3 তাত কি কৰিবা তুমি সামেশন জিভিএ কৰিবা জিভিএৰ সামেশন যদি লোৱা মিন জিভিএৰ টোটাল সাম নাথিং বাট কান্ট্ৰিখনৰ জিডিপি এমপি এটো ওকে সো সামেশন জিভিএ নাথিং বাট জিডিপি এমপি পালা স্টেপ 4 ওকে স্টেপ 4 তুমি কি কৰিবা জিডিপি এমপি জিটো পাবা জিডিপি এমপি জিটো পাবা তাৰ পৰা তুমি কি কৰিবা ডেপ্ৰিসিয়েশন ওকে ডেপ্ৰিসিয়েশন অফ মাইনাস কৰিবা depreciation nothing but consumption of fixed capital okay consumption of fixed capital nothing but depreciation okay hetu minus koriba logote NIT minus koriba net indirect tax okay means GDP MP pora depreciation means consumption of fixed capital so minus koriba aru NIT minus koriba tumi pai jaba NDPFC and that NDPFC nothing but country's domestic income jito me already jano okay step 5 তুমি কি কৰিবা NDPFC জিটো পাইছা NDPFC জিটো তুমি পাইছা ওকে তাৰ লগত তুমি নেট ফ্যাক্টৰ ইনকাম ফ্ৰম এব্ৰড ওকে এটো প্লাস কৰি দিবা আৰু প্লাস কৰি দিলে পাই যাবা NNPFC and that NNPFC nothing but country's national income okay so this is the process to find out what country's national income okay এবাৰ মই ৰিপিট কৰি দিছো ভালকে বস্তুটো বুজি লোৱা তোমালোকৰ কাৰণে ইজি হ'ব ওকে ভ্যালু এডেড বা আউটপুট মেথডত প্ৰথমে তুমি কি কৰিবা ভ্যালু আউটপুট ওলাবা ভ্যালু আউটপুট নাথিং বাট সেলস প্লাস চেঞ্জিং স্টক যদি নোপোৱা তে ক্লোজিং স্টক মাইনাস ওপেনিং স্টক কৰিবা ক্লিয়াৰ সো ভ্যালু আউটপুট পালা ভ্যালু আউটপুট জিতে পাই যাবা তাৰ পৰা তুমি ইন্টারমিডিয়েট কনজাম্পশন মাইনাস কৰিবা ইন্টারমিডিয়েট কনজাম্পশন মাইনাস কৰিলে তুমি পাই যাবা GVA MP and that GVA MP jete tumi summation loba hetu hoibo country GDP MP pora depreciation aru NIT minus koriba pai jaba country domestic income NDPFC okay aru NDPFC logot NFI net factor income from abroad to plus koriba tumi pai jaba country's national income means NNPFC okay मैं बार हिंदी तो कोई दिसू okay पहले तुमको क्या करना है वैल्यू आउटपुट निकालना है वैल्यू आउटपुट निकालने के लिए सेल्स प्लस चेंजिंग स्टॉक करो चेंजिंग स्टॉक अगर नहीं मिला तो क्लोजिंग स्टॉक माइनस ओपनिंग स्टॉक करो तो फाइनली मिल जाएगा वैल्यू आउटपुट एंड वैल्यू आउटपुट से तुमको क्या करना है इंटरमीडिएट कंजम्पशन को डिडक्ट करना है ओके सो इंटरमीडिएट कंजम्पशन को अगर वैल्यू आउटपुट से डिडक्ट कर दो तो तुमको मिल जाएगा ग्रॉस वैल्यू एडेड एट मार्केट प्राइस मतलब GVMP GVMP का समेशन ले लो हो जाएगा GDPMP और GDPMP से डेप्रिसिएशन एंड NIT नेट इनडायरेक्ट टैक्स माइनस करो मिल जाएगा डोमेस्टिक इनकम NDPFC एंड डोमेस्टिक इनकम NDPFC अगर मिलेगा उसके साथ नेट फैक्टर इनकम फ्रॉम एब्रॉड को जोड़ दो ठीक है NFI को जोड़ दो तो फाइनली मिल जाएगा कंट्रीज नेशनल इनकम मतलब कंट्री का नेशनल इनकम NNPFC मिल जाएगा क्लियर सो दिस इज द सिंपल प्रोसेस टू फाइंड आउट नेशनल इनकम बाय यूजिंग वैल्यू एडेड मेथड ओके थैंक यू